মোৰ চেনেল ৰখি হৈ থাকিলে আপোনালোকক আজি মই শিকাম যে চৰকাৰী ঘৰৰ লিষ্ট কেনেকৈ চেক কৰিব আপোনাৰ মোবাইলতে। আপোনালোকে ইয়াত চাৰ্চ কৰিব লাগিব pmyg.nic.in তাৰপিছত চাৰ্চ কৰিব। এতিয়া আমি আহি গৈছোঁ এইটো চৰকাৰীভাৱে অফিচিয়েল ৱেবছাইটলৈ। আপোনালোকে তাৰপিছত ইয়াতে ক্লিক কৰিব লাগিব। তাৰপিছত আৱাজ ছফ্টত ক্লিক কৰিব লাগিব। তাৰপিছত ৰিপৰ্টত ক্লিক কৰাৰ লগে লগে তললৈ চাব লাগিব। ইয়াতে ছ'চিয়েল অডিট ৰিপৰ্টছ বুলি লিখা আছে। বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন তাতে ক্লিক কৰিব। তাৰপিছত ইয়াতে আপোনালোকে আসাম চিলেক্ট কৰিব লাগিব। তাৰপিছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিব। তাৰপিছত নিজৰ চিটি চিলেক্ট কৰিব লাগিব। তাৰপিছত 2021-22। তাৰপিছত ইয়াতে কেপচাৰ কোডটো বহাব লাগিব। ছাবমিটত ক্লিক কৰিব। তাৰপিছত ইয়াত কেপচাৰ কোডটো আগত কৰিব লাগিব। তাৰপিছত ছাবমিটত ক্লিক কৰিব লাগিব। ছাবমিটত ক্লিক কৰাৰ পিছত ডাউনলোড PDF-ত ক্লিক কৰিব লাগিব। দেখিবলৈ পাইছে আমাৰ গোটেই ঘৰৰ লিষ্ট আমাৰ পঞ্চায়তৰ আহি গৈছে। এনেকৈ আপোনালোকে অতি সহজতে চেক কৰিব পাৰিব। আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। আজিলৈ বিদায়, ধন্যবাদ। আকৌ এটা নতুন ভিডিঅ'ৰে লগ পাম তাৰে আশাৰে ধন্যবাদ।